ষষ্ঠ শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীলৈ নমস্কাৰ জনাই আজি আমি পঞ্চম অধ্যায় প্ৰাথমিক আকৃতিৰ বিচাৰ নামৰ পাঠটিৰ অনুশীলনী 5C কৰিবলৈ লৈছোঁ। 5C দিছে কোনবোৰ সত্য আৰু কোনবোৰ অসত্য লিখা। এক নম্বৰ প্ৰশ্নটোত দিছে আয়তবোৰ বৰ্গ। প্ৰথমে আমি আয়ত কাক বোলে তাক জানি ল'ব লাগিব। ইয়াত মই ABCD এটা আয়ত আঁকিছোঁ যে যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী তেনে চতুৰ্ভুজকে আয়ত বুলি কোৱা হয়। যে ইয়াত ABCD এটা আয়ত, ইয়াত AB বাহুডালক দিশ বুলি কোৱা হয় আৰু AD বাহুডালক প্ৰস্থ বুলি কোৱা হয়। ইয়াত PQRS এটা বৰ্গ আঁকি লৈছোঁ আৰু বৰ্গৰ ডেফিনেশ্যনটো হ'ল যে যি চতুৰ্ভুজৰ চাৰিওডাল বাহু সমান আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী তেনে চতুৰ্ভুজক বৰ্গ বুলি কোৱা হয়। এতিয়া আমি আয়তটোক বৰ্গ বুলি ক'ব নোৱাৰিম, কিয়নো আয়তৰ দিঘ আৰু প্ৰস্থৰ মান বেলেগ বেলেগ থাকে। কিন্তু বৰ্গ হ'বলৈ হ'লে চাৰিওটা বাহুৰ মাপ সমান হ'ব লাগিব, গতিকে আয়তবোৰ বৰ্গ নহয়। এক নম্বৰ প্ৰশ্নটো হ'ব অসত্য। 2 নম্বৰ প্ৰশ্নটোত দিছে যে বৰ্গবোৰ আয়ত, যে PQRS বৰ্গটোক আমি আয়ত বুলি ক'ব পাৰিম, কিয়নো আয়তত দিঘ আৰু প্ৰস্থৰ মান একেই হ'লেও অসুবিধা নহয়। যে এটা আয়ত হ'বৰ বাবে বিপৰীত বাহুবোৰ সমান আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী লাগে, গতিকে বৰ্গটোৰ বিপৰীত বাহুবোৰৰ মাপ সমান থাকে আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী থাকে, গতিকে 2 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব সত্য। 3 নম্বৰ প্ৰশ্নটোত দিছে যে বৰ্গবোৰ ৰম্বাচ, যে PQRS বৰ্গটোক আমি এটা ৰম্বাচ বুলি ক'ব পাৰিম, কিয়নো ৰম্বাচৰ চাৰিওডাল বাহু সমান থাকে আৰু প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী হোৱাৰ প্ৰয়োজন নাই, কিন্তু হ'লেও অসুবিধা নহয়। EFGH এটা ৰম্বাচ আকৌ, ৰম্বাচৰ ডেফিনেশ্যনটো হ'ল যে ৰম্বাচৰ চাৰিওডাল বাহু সমান। ইয়াত আমি EFGH এটা ৰম্বাচ আঁকিছোঁ, ইয়াৰ চাৰিওডাল বাহুৰ মাপ সমান থাকে আৰু বিপৰীত কোণকেইটা সমান থাকে, গতিকে PQRS বৰ্গটোক আমি ৰম্বাচ বুলি ক'ব পাৰিম, কিয়নো ইয়াৰ চাৰিওডাল বাহু সমান আৰু প্ৰতিটো কোণৰ বিপৰীত কোণকেইটা সমান থাকে, গতিকে 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব সত্য। 4 নম্বৰ প্ৰশ্নটোত কৈছে ৰম্বাচবোৰ বৰ্গ, যে EFGH ৰম্বাচটোক আমি বৰ্গ বুলি ক'ব নোৱাৰিম, কিয়নো ইয়াত চাৰিডাল বাহু সমান বৰ্গৰ সৈতে মিলি গৈছে, কিন্তু ইয়াৰ বৰ্গ হ'বৰ বাবে প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী লাগিব, কিন্তু ৰম্বাচৰ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী নাথাকে, বিপৰীত কোণকেইটাহে অকল সমান থাকে, গতিকে আমি 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব অসত্য। 5 নম্বৰ প্ৰশ্নটোত কৈছে যে আয়তবোৰ সামান্তৰিক, যে এটা সামান্তৰিক হ'বৰ বাবে আমি বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল লাগে, আৰু বিপৰীত কোণকেইটা সমান লাগে, গতিকে আমি ABCD আয়তটোক সামান্তৰিক বুলি ক'ব পাৰিম, কিয়নো ইয়াৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হয়। যে আয়তৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হয় আৰু বিপৰীত কোণকেইটা সমান থাকে। A কোণটোৰ লগত আমি C কোণটো সমান বুলি ক'ব পাৰোঁ আৰু B কোণটোৰ লগত D কোণটো সমান বুলি ক'ব পাৰোঁ। ঠিক একেদৰে AB বাহুডালৰ লগত CD বাহুডাল সমান আৰু সমান্তৰাল বুলি ক'ব পাৰিম, গতিকে 5 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব সত্য। 6 নম্বৰ প্ৰশ্নটোত কৈছে যে ট্ৰেপেজিয়ামবোৰ চতুৰ্ভুজ, যে এটা ট্ৰেপেজিয়াম আমি যদি আঁকিবলৈ যাওঁ এনেধৰণে আঁকিব লাগিব এটা ট্ৰেপেজিয়াম। ইয়াক আমি ABCD নামেৰে নামাকৰণ কৰিছোঁ আৰু ট্ৰেপেজিয়ামটো হৈছে এটা চতুৰ্ভুজৰে ভাগ, হয়নে? যে এইবিলাক আমি এতিয়ালৈকে যিমানবিলাক চিত্ৰ আঁকিছোঁ প্ৰতিটোৱে হৈছে একো একোটা চতুৰ্ভুজ, গতিকে আমি ট্ৰেপেজিয়ামটোকো চতুৰ্ভুজ বুলি ক'ব পাৰিম, গতিকে 6 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ল সত্য। 7 নম্বৰ প্ৰশ্নটোত দিছে যে বৰ্গৰ কৰ্ণ দুডাল লম্ব, যে 6 নম্বৰ প্ৰশ্নটো দিছে যে বৰ্গৰ কৰ্ণ দুডাল লম্ব। ইয়াত যদি আমি PQRS বৰ্গটোৰ যদি বিপৰীত শীৰ্ষবিন্দু দুটা P লগত যদি R সংযোগ কৰোঁ, ঠিক একেদৰে Q লগত যদি S সংযোগ কৰোঁ, তেতিয়া আমি কৰ্ণ দুডাল সংযোগ হ'ব, আৰু কৰ্ণ দুডাল পৰস্পৰ O বিন্দুত যদি ছেদ কৰিছে বুলি কওঁ, তেতিয়া যিহেতু বৰ্গৰ চাৰিওডাল বাহু সমান থাকে, গতিকে কৰ্ণডাল ইডালে সিডালৰ ওপৰত লম্বভাৱে, ইডাল কৰ্ণই সিডাল কৰ্ণক লম্বভাৱে ছেদ কৰিব, গতিকে 7 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব সত্য। 8 নম্বৰ প্ৰশ্নটোত কৈছে যে আয়তৰ কৰ্ণডাল লম্ব, যদি আমি ABCD আয়তৰ যদি কৰ্ণ দুডাল AA লগত C সংযোগ কৰোঁ, ঠিক একেদৰে B লগত যদি D সংযোগ কৰোঁ,
তেতিয়া আমি কর্ণডাল পাম আৰু কর্ণডাল পরস্পর লম্বভাবে ছেদ নকৰে কিয়নো আয়তৰ দিঘ আৰু প্ৰস্থৰ মান বেলেগ বেলেগ হোৱাৰ বাবে কর্ণডাল লম্ব হ'ব নোৱাৰে গতিকে 8 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব অসত্য 9 নম্বৰ প্ৰশ্নটোত দিছে সামান্তৰিকবোৰ আয়ত গতিকে প্ৰথমে আমি সামান্তৰিক কাক বুলি তাক জানি ল'ব লাগিব এটো এটা আমি এ বি সি ডি যদি সামান্তৰিক আকো সামান্তৰিকৰ ডেফিনিচনটো হ'ল যে বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হ'ব লাগিব আৰু প্ৰতিটোকো 90 ডিগ্ৰী হোৱাৰ প্ৰয়োজন নাই যে এটা সামান্তৰিকৰ ডেফিনিচন হ'ল বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল আৰু প্ৰতিটো কোণ 90 ডিগ্ৰী হোৱাৰ প্ৰয়োজন নাই আৰু বিপৰীত কোণকেইটা সমান হ'ব লাগিব এ কোণৰ লগত চি কোণটো সমান আৰু বি কোণৰ লগত ডি কোণটো সমান গতিকে সামান্তৰিকবোৰ আয়ত বুলি ক'ব নোৱাৰোঁ কিয়নো আয়তৰ প্ৰতিটো কোণ 90 ডিগ্ৰী আছিলে কিন্তু সামান্তৰিকৰ প্ৰতিটো কোণ 90 ডিগ্ৰী নাথাকে গতিকে 9 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব অসত্য 10 নম্বৰ প্ৰশ্নটো চাওঁ ট্ৰেপেজিয়ামবোৰ সামান্তৰিক বুলি কৈছে যে আমি ইয়াত এটা ট্ৰেপেজিয়াম আঁকিছিলোঁ এ বি চি ডি এটা ট্ৰেপেজিয়াম এই ট্ৰেপেজিয়ামটোক আমি সামান্তৰিক বুলি ক'ব নোৱাৰোঁ কিয়নো সামান্তৰিক হ'বলৈ হ'লে বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল লাগে কিন্তু ট্ৰেপেজিয়াম ইয়াত এ বি বাহুডাল চি ডিৰ সৈতে সমান্তৰাল আছে কিন্তু এই এ ডি বাহুডাল বি চিৰ সৈতে সমান্তৰাল নাই গতিকে আমি ট্ৰেপেজিয়ামক সামান্তৰিক বুলি ক'ব নোৱাৰোঁ গতিকে 10 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব অসত্য 11 নম্বৰ প্ৰশ্নটোত দিছে আয়তবোৰ সামান্তৰিক যে এটা আয়তক আমি সামান্তৰিক বুলি ক'ব পাৰিম কিয়নো সামান্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হ'লেই হয় গতিকে 11 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব সত্য 12 নম্বৰ প্ৰশ্নটোত দিছে যে ৰম্বাছবোৰ সামান্তৰিক নহয় এই প্ৰশ্নটোৰ উত্তৰটো অসত্য হ'ব কিয়নো ৰম্বাছবোৰ সামান্তৰিক হয় যে ৰম্বাছৰ চাৰিওডাল বাহু সমান থাকে আৰু বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল থাকে আৰু প্ৰতিটো কোণ 90 ডিগ্ৰী হোৱাৰ প্ৰয়োজন নাই যে ৰম্বাছৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল থাকে আৰু বিপৰীত কোণকেইটা সমান হয় গতিকে ই সামান্তৰিক হ'ব ইয়াত কৈছে যে ৰম্বাছবোৰ সামান্তৰিক নহয় কৈছে গতিকে এই উত্তৰটো অসত্য হ'ব 13 নম্বৰ প্ৰশ্নটো কৈছে যে ৰম্বাছৰ কৰ্ণ দুডাল সমান এই প্ৰশ্নটোৰ উত্তৰ অসত্য হ'ব ৰম্বাছৰ কৰ্ণডাল সমান নহয় কিয়নো ইয়াৰ বিপৰীত কোণকেইটাৰ মান সমান নহয় গতিকে ৰম্বাছৰ কৰ্ণডাল সমান নহয় পি কিউ আৰ এছ এটা ৰম্বাছৰ আমি যদি পি আৰু আৰ শীৰ্ষ বিন্দুটা সংযোগ কৰোঁ পি আৰ কৰ্ণডাল চুটি পাম পি কিউতকৈ গতিকে ৰম্বাছৰ কৰ্ণডাল সমান নহয় 14 নম্বৰ প্ৰশ্নটোত দিছে যে আয়তৰ কৰ্ণডাল সমান ইয়াৰ উত্তৰটো সত্য হ'ব কিয়নো আয়তৰ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী থাকে গতিকে আমি কৰ্ণডালৰ মান সমান পাম 15 নম্বৰ প্ৰশ্নটোত দিছে যে সামান্তৰিকৰ কৰ্ণ দুটাই ইটোৱে সিটোক সমদ্বিখণ্ডিত কৰে ইয়াৰ উত্তৰটো সত্য হ'ব কিয়নো সামান্তৰিকৰ যদি আমি কৰ্ণডাল সংযোগ কৰোঁ ইডাল কৰ্ণই সিডাল কৰ্ণক সমানে দুটা ভাগত ভাগ কৰে 16 নম্বৰত দিছে যে ৰম্বাছৰ কোণ চাৰিটাৰ যোগফল 2 সমকোণ ইয়াৰ উত্তৰটো অসত্য হ'ব কিয়নো ৰম্বাছৰ কোণ চাৰিটাৰ যোগফল 4 সমকোণৰ সমান হ'ব কাৰণ এটা ৰম্বাছৰ যে যিকোনো এটা চতুৰ্ভুজৰ 4টা অন্তকোণৰ যোগফল 360 ডিগ্ৰী হয় গতিকে ইয়াক আমি 4 সমকোণ বুলি ক'ব পাৰোঁ গতিকে ৰম্বাছৰ কোণ চাৰিটাৰ যোগফল 2 সমকোণ হ'ব নোৱাৰে 17 নম্বৰ প্ৰশ্নটোত দিছে যে সামান্তৰিকৰ বিপৰীত কোণবোৰ সমান নহয় ইয়াৰ এই উত্তৰটো অসত্য হ'ব কিয়নো সামান্তৰিকৰ বিপৰীত কোণবোৰ সমান হয় 18 নম্বৰ প্ৰশ্নটোত দিছে যে আয়তৰ কৰ্ণই আয়তটোক সমানে দুটা ভাগত ভাগ নকৰে এই উত্তৰটো অসত্য হ'ব কিয়নো আয়তৰ কৰ্ণডালে আয়তটোক দুটা সমান ত্ৰিভুজত ভাগ কৰে 19 নম্বৰ প্ৰশ্নটোত দিছে সামান্তৰিকৰ কৰ্ণই সামান্তৰিকটোক সমানে দুভাগ নকৰে এই উত্তৰটো অসত্য হ'ব কিয়নো সামান্তৰিকৰ কৰ্ণডালে সামান্তৰিকটো দুটা সমানে ভাগ কৰে 20 নম্বৰ প্ৰশ্নটোত দিছে যে সামান্তৰিকৰ কৰ্ণ দুডাল সমান এই উত্তৰটো অসত্য হ'ব কিয়নো সামান্তৰিকৰ 4টা কোণৰ মাপ সমান নহয় মাত্ৰ বিপৰীত কোণকেইটাহে সমান গতিকে আমি কৰ্ণ দুডাল সমান নাপাওঁ ধন্যবাদ আজিলৈ ইমানেই